ইজৰাইল আৰু হামাছৰ যুদ্ধত এখনৰ পিছত আন এখনকৈ ইছলামিক ৰাষ্ট্ৰৰ প্ৰৱেশ ঘটিছে। পৰিস্থিতি বৰ্তমান অধিক ভয়াৱহ হৈ পৰিছে আৰু এইবাৰ যুদ্ধত এণ্ট্ৰি মাৰিছে ইয়েমেনে। ইয়েমেনে প্ৰকাশ কৰিছে ভিডিঅ'। ইয়েমেনৰ ভিডিঅ'ত দেখিবলৈ পোৱা গৈছে ইজৰাইললৈ নিক্ষেপ কৰা হৈছে বিভিন্ন মিছাইল। ইজৰাইলক টার্গেট কৰি ইয়েমেনৰ হাউতি বিদ্রোহীয়ে ড্ৰোনেৰে এইদৰে আক্ৰমণ চলাইছে। দিনে নিশাই ইজৰাইলক টার্গেট কৰি ৰেড চিৰ পৰা নিক্ষেপ কৰা হৈছে অস্ত্র শস্ত্ৰসমূহ। উদ্দেশ্য ইজৰাইলক শেষ কৰি দিয়া। বিশ্বৰ ইছলামিক ৰাষ্ট্ৰসমূহ এতিয়া এইদৰে ইজৰাইলৰ বিৰুদ্ধে একত্ৰিত হৈছে। এগৰাকী হৈছে ইৰাণৰ সুপ্ৰিম লিডাৰ আয়াতুল্লাহ খামেনি। আয়াতুল্লাহ খামেনিয়ে পুনৰবাৰ বিশ্বৰ মুছলমান ৰাষ্ট্ৰক আহ্বান জনাইছে। খামেনিয়ে কৈছে ইছলামিক ৰাষ্ট্ৰসমূহে গাজা নাইবা পেলেষ্টাইনৰ কথা পাহৰি গ'লে নহ'ব। মুছলমান ৰাষ্ট্ৰ একত্ৰিত হ'ব লাগিব মুছলমানৰ অধিকাৰৰ বাবে। পেলেষ্টাইনৰ অধিকাৰৰ বাবে ইছলামিক ৰাষ্ট্ৰই মাত মাতিব লাগিব। আৰু ইয়াৰ পিছত খামেনিৰ আহ্বান ইজৰাইলৰ লগত সকলো অৰ্থনৈতিক শীঘ্ৰেই বন্ধ কৰিব লাগে মুছলমান ৰাষ্ট্ৰসমূহে। খাৰুৱা তেলৰ পৰা আৰম্ভ কৰি খাদ্য সামগ্ৰী ইজৰাইলক দিয়াটো বন্ধ কৰিব লাগে, তেতিয়াহে পেলেষ্টাইনৰ অধিকাৰ ৰক্ষা কৰিব পৰা যাব। ইফালে এই আহ্বানৰ মাজতেই গাজা ষ্ট্ৰীপৰ ভিতৰত ইজৰাইলী সৈন্যই অভিযান চলাই আছে। বিগত 24 ঘণ্টাত অভিযান তীব্ৰতৰ হৈছে। উত্তৰ গাজাৰ কেইবাটাও প্ৰান্ত দখল কৰিছে ইজৰাইলে। অৱশ্যে হামাছৰ তৰফৰ পৰাও ইজৰাইলক প্ৰত্যুত্তৰ দি থকা হৈছে। সুৰংগৰ পৰা ওলাই আহি হামাছৰ সন্ত্ৰাসবাদীয়ে আক্ৰমণ কৰিছে ইজৰাইলী সেনাৰ ওপৰত। আৰু হামাছৰ আক্ৰমণত এতিয়ালৈকে 11 গৰাকীকৈ ইজৰাইলী সৈনিকৰ মৃত্যু হৈছে। গাজাৰ ভিতৰত চলি থকা যুদ্ধত ইমান বৃহৎ সংখ্যক ইজৰাইলী সৈন্যৰ মৃত্যুক লৈ এতিয়া সমস্যাত পৰিছে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু। উল্লেখযোগ্য যে আমেৰিকাই পূৰ্বে সকীয়াই দিছিল ইজৰাইলক আৰু কৈছিল স্থলপথৰ আক্ৰমণ ইমান সহজ নহ'ব, কিয়নো সুৰংগৰ ভিতৰৰ পৰা হামাছে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিছে। এফালে গাজা ষ্ট্ৰীপত আক্ৰমণ, আনফালে ইজৰাইলৰ ওপৰত ৰকেট নিক্ষেপ। এছডনৰ পিছত এছকেলন চহৰৰ ওপৰত এয়া হামাছৰ ৰকেট নিক্ষেপ। হামাছৰ ৰকেটে এইদৰে আঘাত কৰিছে ইজৰাইলৰ কেইবাটাও প্ৰান্তত। এনে ঘটনাৰ মাজতে ৰেড চিলৈ ইজৰাইলে প্ৰেৰণ কৰিছে যুদ্ধৰ জাহাজ, কিয়নো ইজৰাইলে জানে ইয়েমেনৰ তৰফৰ পৰা বিভিন্ন ৰকেট আৰু ড্ৰোন আক্ৰমণ কৰা হ'ব ইজৰাইলৰ ওপৰত। আৰু সেইবাবে এই যুদ্ধৰ জাহাজৰ সহায়ত ইজৰাইলে প্ৰত্যুত্তৰ দিয়াৰ চেষ্টা কৰিব। যুদ্ধৰ প্ৰায় এটা মাহ সম্পূৰ্ণ হ'বলৈ গৈ আছে আৰু তেনে সময়ত বিশ্বৰ মুছলমান ৰাষ্ট্ৰ এফালে আৰু আনফালে ইজৰাইল এতিয়া থিয় হৈছে। ব্যুৰো ৰিপৰ্ট, টাইমিং।